নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ প্ৰাচেণ্ট হাৰ্ট হেল্থ কেয়াৰ ইউটিউব চেনেললৈ আজি এই ভিডিঅ'টোত মই লৈ আহিছোঁ আন এটি আয়ুৰ্বেদিক প্ৰডাক্ট যাৰ নাম হ'ল এণ্টি ইউৰিক এচিড জুচ আমি সচৰাচৰ দেখা পাওঁ যে বয়স চল্লিছ বছৰ পাৰ হোৱাৰ লগে লগেই আমাৰ ইউৰিক এচিডৰ প্ৰব্লেম আহে যাৰ কাৰণে আমি মাছ মাংস গৰম মছলা ইত্যাদি কৰি বিভিন্ন ধৰণৰ খাদ্য খাব নোৱাৰা হওঁ ডক্টৰে মানা কৰি দিয়ে যে এইখিনি খাদ্য নাখাব এনে খালেই আপোনাৰ অসুবিধা হ'ব কিন্তু আমাৰ হাৰৰ মজ্জা মজ্জাই হাৰে হাৰে আমাৰ এই ইউৰিক এচিডৰ পৰিমাণটো বৃদ্ধি হৈ যায় যাৰ কাৰণে বিষো আপুনি খোজকাঢ়িব নোৱাৰা হয় শুই থাকিব নোৱাৰে বা আপুনি যিকোনো কাম কৰি থাকিলে সাৰৰ মাজৰ সেই টণ্টনিৰ বিষয়ে আপোনাৰ মূৰৰ চুলি পায়গৈ এই সমস্যাবোৰৰ প্ৰতি লক্ষ্য ৰাখি প্ৰাচীন হাৰ্ফ হেল্থাৰ প্ৰাইভেট লিমিটেডে সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰ বনৌষধি সংযুক্ত কৰি এটা আয়ুৰ্বেদিক প্ৰডাক্ট তৈয়াৰ কৰিছে যাৰ নাম হ'ল এণ্টি ইউৰিক এচিড জুচ ইয়াত আছে ত্ৰিফলা ৰস মানে আমলখি শিলিখা আৰু ভোমোৰা তিনিটা মিলাই ত্ৰিফলা ইয়াৰ ৰস চালকৰি আছে অশ্বগন্ধা আছে পূৰ্ণ নভা আছে জালুক জিৰা পচুতীয়া ভয়বিদাং ইত্যাদি কৰি বিভিন্ন ধৰণৰ বনৌষধি সংমিশ্ৰণেৰে এই প্ৰডাক্টটো তৈয়াৰ কৰিছে এই এণ্টিউক এচিডটো সেৱন কৰা পদ্ধতিখিনি মই আপোনালোকক জনাইছোঁ ইয়াৰ ত্ৰিছ মিলি লিটাৰকৈ লৈ ৰাতিপুৱা খালী পেটত আপুনি সেৱন কৰিব যেতিয়া আপুনি এই ঔষধখিনি সেৱন কৰিব তাৰ পৰা ত্ৰিছ মিনিটলৈকে আপুনি কোনো ধৰণৰ গধুৰ আহাৰ গ্ৰহণ নকৰিব অন্যথা আপুনি ইয়াক সেৱন কৰিলে সুফল পাব এটা কথা আৰু মনত ৰাখিব যিসকল মাতৃয়ে দুগ্ধপান কৰোৱাই আছে আৰু যিসকল মহিলা গৰ্ভৱতী লগতে পানী কেঁচুৱা শিশু তেওঁলোকক এইখিনি সেৱন কৰিবলৈ দিব নালাগে বাট বাকী বাকীসকলে সেৱন কৰিব পাৰে যিসকল ইউৰিক এচিডৰ চিকাৰ হৈছে বা ইউৰুকেচিড যিসকলৰ হোৱাৰ সম্ভাৱনা আছে নোহোৱাসকলেও খাব পাৰে আৰু হৈ থকাসকলেতো খালে আৰু এই বেছি ভাল ইয়াৰ বজাৰ মূল্য হ'ল চাৰিশ পঞ্চানব্বৈ টকা ইয়াক যদি প্ৰাচীন হাৰ্টছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা ল'ব বিচাৰে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি আপুনি লৈ আহিব পাৰিব এণ্টিৰিক এচিড জুচ আৰু এই ভিডিঅ'বোৰ যিখিনি আপোনালোকৰ বাবে আমি তৈয়াৰ কৰি আগবঢ়াই পঠাইছোঁ এই ভিডিঅ'বোৰ যদি আপুনি সোনকালে পাব বিচাৰে বা আনতকৈ আগতীয়াকৈ পাব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেকনটো দিব বুলি নাপাহৰিব ভিডিঅ'বোৰ চাই কেনে পাইছে কমেণ্ট কৰি আমাক জনাব লগতে আজিৰ ভিডিঅ'টো চাই যদি আপুনি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আপোনাৰ লগতে আন দহৰো লাভ হ'ব ধন্যবাদ